অসমত জুই চাই হব মাটির দাম। উপায়ুক্তলৈ রাজহ বিভাগৰ সচিবৰ জাননী। এই সন্দৰ্ভত ইতিমধ্যে ৰাজ্যৰ ৰাজহ বিভাগে গ্ৰহণ কৰিছে ব্যৱস্থা। অসমৰ প্ৰতিখন জিলাত সকলো শ্ৰেণীৰ মাটিৰ বৃদ্ধি হ'ব চৰকাৰী দাম। মাটিৰ চৰকাৰী দাম বৃদ্ধিৰ লগে লগে বৃদ্ধি হ'ব পঞ্জীয়ন মাচুল খাজানা। সমান্তৰালকৈ বাঢ়িব ফ্লেটৰ দাম। ৰাজহ বিভাগে শেহতীয়াকৈ মাটিৰ দাম বৃদ্ধিৰ পৰিকল্পনা কৰি জিলা উপায়ুক্তলৈ প্ৰেৰণ কৰিছে এক জাননী। জাননীৰ প্ৰস্তাৱ অনুসৰি গুৱাহাটী মহানগৰীত 7%-9% পৰ্যন্ত বৃদ্ধি হ'ব চৰকাৰী দাম। গুৱাহাটীৰ দৰে ৰাজ্যৰ আন আন প্ৰান্ততো জুই চাই হ'ব মাটিৰ দাম। মাটিৰ পঞ্জীয়ন আৰু খাজানা বৃদ্ধিৰ লগতে ফ্লেট পঞ্জীয়নৰো বৃদ্ধি হ'ব মাচুল। ৰাজহ বিভাগৰ এনে সিদ্ধান্ত এতিয়া চৰ্চা লাভ কৰিছে সৰ্বত্ৰ। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিৰোধী ৰাজনৈতিক নেতায়ে। ভূমিৰ মূল্য বৃদ্ধি কৰাৰ ফলত কাৰ লাভ হয় বেছিকৈ? মই ক'বলৈ গ'লে চৰকাৰৰ লাভ হয়, কাৰণ চৰকাৰে ষ্টাম্প পেপাৰ ভেলুৱেশ্যন বেছি লাগিব, অৰ্থাৎ কৰ কাতল বেছি লাগিব। এই যে এতিয়া মাটিৰ ভেলু চাৰ্কুলেটবিলাক বঢ়াই দিছে, ইয়াৰ ফলত যিকোনো মাটিৰ কাৰণে দলিল বেছি টকাৰ কিনিব লাগিব, তাৰ ফলত ৰাজহ বৃদ্ধি হ'ব চৰকাৰৰ। নিজাববীয়াকৈ কিছুমান কৰ বা উপকৰৰ উৎস তৈয়াৰ কৰিব লাগিব, সেই গতিকে এই চাৰ্কুলেট বঢ়াই পেলাই চৰকাৰে অধিক পুঁজি নিজৰ ৰাজহ কৰিব বিচাৰিছে। উল্লেখযোগ্য যে ৰাজহ বিভাগে বৰ্তমানেও নতুন নিৰীখ কাৰ্যকৰণ কৰা নাই। এই ক্ষেত্ৰত জনসাধাৰণৰ ওজৰ আপত্তি থাকিলে ৰাজ্যে জ্ঞাত কৰিব পাৰিব উপায়ুক্তসকলক। 10 জানুৱাৰীৰ ভিতৰত লিখিতভাৱে উপায়ুক্তসকলক ৰাজ্যে জনাব পাৰিব ওজৰ আপত্তি। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।